স্বাগতম জানাইছো মোৰ অন্য এটি ভিডিঅ'লৈ। মই আজি ভিডিঅ'টিত চিমেণ্ট আৰু এডোখৰ কাপোৰ লৈ মই ফুলৰ টাব বনাম। চাই থাকিব ভিডিঅ'টি সম্পূৰ্ণকৈ চাব মই কিদৰে চিমেণ্টৰ ফুলৰ টাবটি বনালোঁ। এনেই মই ফুলৰ টাব বনাম বুলি ভাবি আছিলোঁ চিমেণ্টেৰে, সেয়েহে আজি বনাবলৈ ল'লোঁ আৰু লগতে আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ। টাবটো 8 ঘণ্টা শুকোৱাৰ পিছত এনেকুৱা হৈছে। তাৰপিছত আমি আকৌ ওপৰত এটা প্লেট দিম, দিছোঁ অকণমান মজবুত কৰিব বস্তুটো, চাওঁচোন কিমান দূৰ আগবাঢ়ে। আকৌ শুকাই যাব। টাবটি অকণমান ডাঠ কৰিবৰ কাৰণে ওপৰত চিমেণ্টৰ কলপ দিয়া হৈছে আৰু লগতে মই কালাৰো কৰিম। আমাৰ টাব বনোৱা হৈ গৈছে, কালাৰ কৰা নাই, কালাৰ কৰিম বাৰু অকণমান দেৰিকৈ। কিন্তু ভালকৈ শুকাবলৈ দিছোঁ মই, এইটো শুকোৱাৰ পিছত আপোনালোকৰ লগত ফটো শ্বেয়াৰ কৰিম। আমি আজি বনাবলৈ লওঁ শুকান মাছ খুন্দা, যিটো শুকতি বুলি কয়। এয়া দিছোঁ আদা, জলকীয়া, নহৰু আৰু বিলাহী। এতিয়া আমি এই পাতখিলাত ধুনীয়াকৈ মেৰিয়াম। বেলেগ পাত এটা আনিলোঁ, সেই পাতটো বুঢ়া আছিলে, মেৰিয়াওঁতে ফাটি গ'ল। এতিয়া আমি অকণমান কোমলীয়া পাত এটা আনিছোঁ, যিটো ধুই কৰি অকণমান জুই তাত দিলোঁ গেছৰ, যাতে পাতটো লেহুকা হয়, মেৰিয়াবলৈ ভাল হয়। আমি এতিয়া এইটো এনেকৈ এইধৰণে বান্ধি লৈছোঁ, পকাই গৈ লৈছোঁ। এতিয়া আমি এইটো বান্ধি ল'ম। আমাৰ যিহেতু জুই ধৰা জেগা নাই, সেইকাৰণে আমি ইয়াতে এনেকৈ বনাই খাওঁ, প্ৰায় এনেকৈ খোৱা হয়। আমি ঢাকোন এখন লগাই দিছোঁ যাতে ভাপটো ওলাই নাযায়, ভাপটোতো সিজে, গৰম ভাপ পালে বেছি ভালকৈ সিজিব। মই জুইটো একেবাৰে কমাই থৈছোঁ, বেছি হ'লে জ্বলি যাব আৰু জুইটো কমত থাকিলে পাতটো নজ্বলে সহজে, কিন্তু ভিতৰৰ বস্তুটো সিজিব। আমি এইটো চাইডে দিম সকলোতে এনেকৈ বনাম। বিলাহী ধুনীয়াকৈ সিজিলে আৰু বিলাহী সিজিলে আদা, নহৰু চব এনেকুৱা হ'ল। এতিয়া আমি খাবলৈ ঠিক কৰিলোঁৱে। আপোনালোকে কৈছেনে বাৰু এনেকৈ এবাৰ বনাই খাই চাবচোন কেনেকুৱা লাগে। তেতিয়াহ'লে আজি ভিডিঅ'টি সামৰণি মাৰিছোঁ।
আকো আহিম অন্য এটি ভিডিও হতে।